কিয় চাহ বাগিচালৈ প্ৰচাৰ কৰিব যাবলৈ ভয় কৰে গৌৰৱ গগৈ এসময়ত বাগিচাৰ ভোটেৰে সাংসদ হোৱা ৰাজ্যত চৰকাৰ গঠন কৰা কংগ্ৰেছে কিন্তু প্ৰকৃতাৰ্থত চাহ জনগোষ্ঠীৰ উন্নয়নৰ হকে কোনো কামেই নকৰিলে তাৎপৰ্যপূৰ্ণভাৱে প্ৰধানমন্ত্ৰী মোদীৰ শাসনকালতহে মজুৰি বৃদ্ধিকে ধৰি বিভিন্ন উন্নয়নমূলক কাম গ্ৰহণ কৰা হয় সৌদিশে প্ৰচাৰ অভিযানত ব্যস্ত গৌৰৱ গগৈ যোৰহাট সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী হাই ভল্টেজ প্ৰাৰ্থী হেভিৱেইট প্ৰাৰ্থী গৌৰৱ গগৈ এতিয়া এনেদৰে প্ৰচাৰ অভিযানত ব্যস্ত কিন্তু চাহ বাগিচালৈ প্ৰচাৰ চলাবলৈ যাবলৈ ভয় কৰে কিয় গৌৰৱ গগৈ আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ দিগন্ত কংগ্ৰেছ বিজেপিৰ দুয়োগৰাকী প্ৰাৰ্থী এনেদৰে ৰণাংগনত নামি পৰিছে যুযুদ্ধান এতিয়া নিৰ্বাচনী প্ৰচাৰ তাৰ মাজত গৌৰৱ গগৈৰ কথা বাৰে বাৰে চৰ্চালৈ আহিছে এইবাৰ নতুন প্ৰাৰ্থী যোৰহাটৰ গৌৰৱ গগৈ কিন্তু চাহ বাগিচাৰ প্ৰচাৰ অভিযানত নামিবলৈ ভয় খাবলগীয়া হৈছে গৌৰৱ গগৈ কাৰণ বিগত বৰ্ষসমূহত শাসনত থকা সময়ছোৱাত কংগ্ৰেছে কি দিলে চাহ বাগিচা অঞ্চলত সেয়া এটা ডাঙৰ প্ৰশ্ন নিশ্চয়কৈ জয়ন্ত আপুনি অত্যন্ত গুৰুত্বপূৰ্ণ এটা প্ৰসংগ উত্থাপন কৰিছে ইতিমধ্যে নিৰ্বাচনক লৈ আচলতে শাসকীয় বিজেপিয়ে বা কংগ্ৰেছে নিৰ্বাচনী প্ৰচাৰ তীব্ৰতৰ কৰি তুলিছে এই মুহূৰ্তত যদি কওঁ বিশেষত যোৰহাট লোকসভা সমষ্টিত সকলো প্ৰতিগৰাকী শাসকীয় নেতাই ইতিমধ্যে মন্ত্ৰী বিধায়কে এইকেইটা দিনত অতি ব্যস্ত হৈ পৰিছে কিন্তু আপুনি যিটো প্ৰসংগ উত্থাপন কৰিছে যোৱা সময়ছোৱাত কংগ্ৰেছৰ কাৰণে যোৱা 10 বছৰৰ পূৰ্বে যে চাহ বাগিচা এলেকা কংগ্ৰেছৰ কাৰণে অতি গুৰুত্বপূৰ্ণ আছিলে কংগ্ৰেছৰ চাহ বাগিচাৰ ভোট লৈ কংগ্ৰেছে শাসন চলাইছিলে কিন্তু সেই তাৰ তুলনাত কংগ্ৰেছে চাহ বাগিচাৰ লোকসকলৰ কাৰণে যিখিনি কৰিলে তাৰ বিপৰীতে আজিৰ তাৰিখত শাসকীয় বিজেপিয়ে কিন্তু বহু কামে স্থায়ী কাম কৰিলে বিশেষত শ্ৰমিকসকলৰ কাৰণে কেৱল আঁচনি নহয় মূলত তেওঁলোকে এনে কিছুমান কাম কৰিলে চাহ শ্ৰমিকসকলক শিকাবলৈ চেষ্টা কৰিলে যে কেনেকৈ সঞ্চয় কৰে অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা আজিৰ তাৰিখত শ্ৰমিকসকলৰ প্ৰত্যেকৰে ঘৰে ঘৰে বেংক একাউণ্ট আছে এই কথাটো কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত আছে আমি গোটেই কথাখিনি জানিম যিহেতু এইবাৰ যোৰহাট লোকসভা সমষ্টিত 417,982 চাহ শ্ৰমিকৰ ভোটাৰ আছে মই গোটেই কথাখিনি মোৰ লগত ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া আছে ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া এইকেইদিন দিনে ৰাতিয়ে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ আছে নিজৰ সমষ্টি নকৈ গঠিত সমষ্টিৰ প্ৰতি কোণত তেওঁ গৈছে আমি পোনে পোনে প্ৰশ্নটো আপোনালৈ লৈ গৈছোঁ যে আজিৰ তাৰিখত গৌৰৱ গগৈ ডাঙৰীয়াই চাহ বাগিচা এলেকাত প্ৰচাৰ কৰিব পৰা নাই পূৰ্বৰ চৰকাৰ কিন্তু কংগ্ৰেছৰ দিনতে তেওঁলোকে বাগানৰ ভোটৰ কাৰণে ভোটক ভোট লৈয়ে তেওঁলোক জয়ী হয় কিন্তু আজিৰ তাৰিখত পৰিৱেশটো সুকীয়া গোটেই কথাখিনি আপোনাৰ পৰা কংগ্ৰেছৰ দিনত কেৱল আৱেগিক ভৰা বক্তব্যৰে বা আৱেগিক ভৰা কথাৰে আৰু কথাৰ ফুলজাৰিয়ে ভোট ল'ব বিচাৰিছিল এই কথা আজি চাহ বাগানৰ শ্ৰমিকসকলৰ শিক্ষিত সংখ্যা বাঢ়িল চাহ বাগানৰ শ্ৰমিকৰ আজি সকলোৱে ঘৰে ঘৰে মোবাইল আহি পৰিল সকলোৱে ইতিমধ্যে সজাগ হৈ পৰিছে গোটেই বাতাৱৰণ সকলোৱে প্ৰত্যক্ষ কৰি আছে ঘৰতে বহি পেলাই দেখা পাইছে যে আজি তুলনামূলকভাৱে ভাৰতীয় জনতা পাৰ্টীৰ যি নেতা আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অহাৰ পিছত আৰু ৰাজ্যতো যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ অহাৰ পিছত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰ্তমান নেতৃত্ব বহন কৰি আছে চাহ বাগানৰ শ্ৰমিকৰ আজি গৰু আৰু মানুহ একেলগতে যোৱা লাইনৰ ৰাস্তা এতিয়া পকী হ'বলৈ ধৰিছে দুৰ্গম অঞ্চলত আজি হাইস্কুল নিৰ্মাণ হৈছে নোপোৱা লোকসকলে চাউলৰ কাৰ্ড আজি বিনামূলীয়া চাউলৰ কাৰ্ড পাবলৈ সক্ষম হৈছে ইয়াৰ লগতে আমাৰ চাহ বাগানৰ শ্ৰমিকসকলৰ পঞ্চায়ত বিত্ত আয়োগৰ পৰা পুঁজিৰে আজি বিভিন্ন পঞ্চায়তৰ উন্নয়নমূলক কাম হ'ব ধৰিছে ইয়াৰ লগতে দেখিছে সাংসদৰ সংখ্যা বাঢ়ি গৈ আছে বিজেপিৰ দিনত আজি চাহ বাগানৰ শ্ৰমিকৰ সন্তান আজি সাংসদৰ সংখ্যা বাঢ়ি গৈ আছে কংগ্ৰেছে অকল এজনকেই দিছিল সাংসদ পৱন সিং খাটোৱাৰ এতিয়া সাংসদ কেইদিনমান আগলৈকে আছিলে পল্লৱ লোচন দাস কামাখ্যা প্ৰসাদ দাসা কৃপানাথ মালা এনেকৈ আমাৰ সাংসদৰ সংখ্যা ৰামেশ্বৰ তেলী কেন্দ্ৰ মন্ত্ৰী আছিল সাংসদৰ সংখ্যা বঢ়াই গৈ আছিল প্ৰত্যেক স্তৰতে যদি চাই আমাক যিটো সন্মান ভাৰতীয় জনতা পাৰ্টীৰ দলৰ চৰকাৰে বৰ্তমান প্ৰদান কৰিছে আমি আমাৰ সকলোৱে ইতিমধ্যে কৃতজ্ঞতাস্বৰূপ আজি সকলোৱে ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টী হৈ পৰিল ইয়াৰ প্ৰমাণ মই আপোনাক কৈ দিওঁ অসম বিধানসভাত কংগ্ৰেছ দলৰ এজনো চাহ জনগোষ্ঠীৰ বিধায়ক নাই যি একমাত্ৰ আছিলোঁ মই ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলোঁ কাৰণ ৰাম ঠগন যিটো কংগ্ৰেছে দিলে
সেইটো ময়ো প্ৰত্যক্ষ কৰিলোঁ, বুজি উঠিলোঁ। এনেকৈ মোৰ ধৰণে লক্ষ লক্ষ চাহ জনগোষ্ঠীৰ লোকসকল, আদিবাসী লোকসকলে বুজি উঠিছে। আজি উন্নয়ন পৰিষদ বুলিবলৈ সঁচা অৰ্থত প্ৰদান কৰা নাছিল, আজি উন্নয়ন পৰিষদ গঠন কৰিলে। স্বচ্ছতাই নিযুক্তিয়ে দিয়াৰ লগে লগে আমাৰ ল'ৰা ছোৱালীয়ে এতিয়া এ পি এছ চি চাকৰি লাভ কৰিছে এটকা নোহোৱাকৈ। আজি মোৰ মইনীয়ম আছে মাচিত অপনা চাকৰি পালে, ইয়াৰ কেইদিনমানৰ পিছতে হৰিচন্দ ভূমিজে চাকৰি পালে। এতিয়া আকৌ চৰকাৰী ভাৰতৰ স্বাধীনতা হোৱা 75 বছৰ কোনো চৰকাৰে চিন্তা নকৰিলে। বিজেপি চৰকাৰে চিন্তা কৰিলে যে আমি চাহ জনগোষ্ঠীৰ লোকসকলক আগুৱাই লৈ যাব লাগিব। আজি প্ৰত্যেক চাকৰিতে 3% তৃতীয় বৰ্গ চতুৰ্থ বৰ্গত সংৰক্ষণ কৰি দিলে 3%। এইটো এনেধৰণৰ এটা সন্মান, আৰু এনে সন্মান আগত কোনো চৰকাৰে হয়তো কেতিয়াও কোনো ৰাজনৈতিক দলে এইবোৰ কথা চাহ জনগোষ্ঠীৰ লোকৰ কাৰণে চিন্তা কৰা নাছিল। ভাবে কি সস্তীয়া মত দিলে, কংগ্ৰেছ দলৰ নেতাসকলে সস্তীয়া মত দিয়া আঁঠুৱা সুতা কম্বল আঁঠুৱা ইলেকশ্যনৰ আগত দিলে ভোট দিব, এইবোৰ ভাবি আছিল। আৰু সেইবোৰ ভাবিয়ে দিয়ে ভোট ল'ব বিচাৰিছিল। কিন্তু সেইবোৰ আমাৰ মানুহে নিবিচাৰে। আমাৰ মানুহে প্ৰকৃততে ভাল খোৱা পানী, জল জীৱন মিছনত আজি নিৰ্মাণ হৈ আছে, ভাল খোৱা পানী, ভাল ৰাস্তা, ভাল স্কুল, আজি বিভিন্ন ধৰণৰ জলপানী, এই জলপানীৰ যোগেদি আমাৰ ল'ৰা ছোৱালীজনে পঢ়িব পাৰে, চাকৰি নিযুক্তি ভালধৰণে হ'ব পাৰে। আমাৰ যিসকল লোকে আজি বিভিন্ন ধৰণৰ সংস্থাপিত হ'ব লাগিছিল তেওঁলোকৰ কাৰণে নিযুক্তি ব্যৱস্থা গ্ৰহণ কৰা, এইখিনি আমাৰ ৰাইজে বিচাৰি আছিল। আৰু যি ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে আমাক এতিয়া প্ৰদান কৰিছে, ভাৰতীয় জনতা পাৰ্টীৰ দলৰ নেতৃবৰ্গই আমাৰ কথা বুজি আৰু বিভিন্ন ধৰণৰ আঁচনি প্ৰদান কৰাৰ কথা, ইতিমধ্যে আমাক বেংকৰ একাউণ্ট খোলাৰ ব্যৱস্থা গ্ৰহণ কৰিলে, প্ৰত্যেক বাগানে বাগানে এখন এখন এম্বুলেঞ্চ এতিয়া আমাক প্ৰদান কৰিছে। এটা এটা এম্বুলেঞ্চৰ মূল্য ফ'ৰ্চ কোম্পানী দিছে, চবতকৈ বেষ্ট কোম্পানী এম্বুলেঞ্চ 18.5 লাখ পৰা 19 লাখ টকাৰ এখন এখন এম্বুলেঞ্চ অসমৰ প্ৰত্যেক বাগানত প্ৰদান কৰা। মানে আপুনি ক'ব বিচাৰিছে নেকি এইবিলাক এইবাৰ যোৰহাট সমষ্টিত গৌৰৱ গগৈকে প্ৰত্যাখ্যান কৰিব চাহ বাগিচাৰ লোকে, এই কথা মই কৈ আছোঁ। আমি আহোম জনগোষ্ঠী, কলিতা জনগোষ্ঠী, ইয়াত মিচিং জনগোষ্ঠী, দেউৰী জনগোষ্ঠী, ইয়াত হিন্দী ভাষী লোকো অলপ আছে, মাৰোৱাৰী, ইয়াত বিহাৰী লোক অপা আদি কৰি ইয়াত আমাৰ নগা গাঁও আছে, মোৰ মৈনী মস্তি নগা গাঁও আছে, 100% বিজেপি দলৰ প্ৰাৰ্থীগৰাকীয়ে পাব, এনেকৈ নগা গাঁও আছে। আমি প্ৰত্যেক স্তৰৰ লোকৰ যোগাযোগ কৰিছোঁ। আজি নৱপ্ৰজন্ম ভোটাৰ কথা যদি চায়, তেওঁলোকে প্ৰত্যক্ষ কৰিছে যে এই স্বচ্ছতাই নিযুক্তি দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। সেইকাৰণে এই কথাবোৰতো আছেই, আমিতো জিকাটো জিকিমেই। মুখ্যমন্ত্ৰী ডাঙৰীয়া খালী অংকটো অকণমান ভুল দেখিছোঁ, তেখেতে 1.5-2 লাখ বুলি কৈছে, মই 4 লাখৰ অধিক, কাৰণ চাহ জনগোষ্ঠী আমাৰ 4 লাখতকৈ অধিক ভোট আছে। কেইটামান ভোট হয়তো কংগ্ৰেছ দলে পাব পাৰে, এই পুৰণা কিছুমানে হয়তো এতিয়াও কংগ্ৰেছ দলত আছে এই কেইটামান, কিন্তু 4 লাখ ওচৰাওচি সাংসদ তপন কুমাৰ গগৈ যেতিয়া পাব, 99% যেতিয়া পাব, তাৰপিছত আৰু বাকী জনগোষ্ঠীৰ যোগ হ'বলৈ দেখোন আমিয়ে 4 লাখতকৈ অধিক ভোট দিয়াৰ পিছত 4 লাখতকৈ অধিক আমিয়ে দি আছোঁ। মানে চাহ বাগিচাৰ ভোটাৰে নিৰ্ণায়ক ভূমিকা লয়, নিৰ্ণায়ক ভূমিকা। মই আকৌ কৈছোঁ 99% অধিক, কাৰণ আমাৰ গণতন্ত্ৰ নাই, আমাৰ বেলেগ উপায় নাই, আৰু আমি বেলেগক দিওঁ একো লাভো নাই, চবেই জানে। বেলেগক কংগ্ৰেছ বা অন্য ৰাজনৈতিক দল, কেন্দ্ৰত আমাৰ চৰকাৰ হ'ব বিজেপি চৰকাৰ, ৰাজ্যত বিজেপি চৰকাৰ চলি আছে, তেনেস্থলত আমি বিধায়কসকল আছোৱেই, তেনেস্থলত সাংসদ তপন গগৈ ডাঙৰীয়া জয়টো নিশ্চিতেই, আৰু তেনেস্থলত বেলেগত ভোট দিলে আপোনাৰ এই কথাটো প্ৰত্যেক ঘৰে ঘৰে আমি বাৰ্তা দিছোঁ। আমি ক্ৰিকেট খেলি থকা নাই, আমি ক্লিন বল হৈ থকা নাই। গৌৰৱ গগৈয়ে এই চাহ বাগিচাৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আজি তাৰিখত ভয় কৰিছে নেকি? ভয় কৰিছে মানে তেওঁ আহিবলৈ সাহস নাই, কাৰণ তেওঁৰ পিতৃ আছিলে 15 বছৰ মুখ্যমন্ত্ৰী, সেই সময়ত এই মানে আলি কুলিয়ে ভোট দিব, এই তেনেকৈ প্ৰচাৰ চলায়, সূতা কম্বল চলায়, আৰু অকণমান কিবা কিবি বিতৰণ কৰি পেলাই নিৰ্বাচনৰ আগত ভোট পাম, এইবোৰ চিন্তাতে কংগ্ৰেছ দলটো আজি শেষ হ'ব ধৰিছে। কংগ্ৰেছ দলটো মই তেতিয়াই কৈছিলোঁ 21 জুন তাৰিখে যেতিয়া বিশ্ব যোগ দিৱস দিনা যোগদান কৰিছিলোঁ যে কংগ্ৰেছ দল এখন ডুবন্ত নাও, কংগ্ৰেছ দল নিক্ষেপ হৈ যাব। আজি কংগ্ৰেছ দল ভাৰতৰ প্ৰেক্ষাপটত হওক, অসমৰ প্ৰেক্ষাপটত আজি নিক্ষেপ হ'ব, আৰু গৌৰৱ গগৈ পৰাজয়ে একেবাৰে নিক্ষেপ কৰি পেলাব। মই অকণমান ধৰ্মকান্ত গগৈ ডাঙৰীয়া আছে, মই তেওঁৰ পৰা মই আপোনাৰ ওচৰলৈ আহিম, তাৰ আগতে ৰূপজ্যোতি ডাঙৰীয়াৰ পৰা আৰু এটা মই কথা জানিব লাগিব। এইবাৰ কিমান ভোটত গৌৰৱ গগৈ ডাঙৰীয়া আপোনালোকৰ লগত পৰাজিত হ'ব বুলি আপুনি অনুমান কৰিছে? চাওক, মইতো আকৌ কৈ আছোঁ যে 4 লাখতকৈ অধিক ভোটত তেখেত পৰাজয় হ'ব, এয়া নিশ্চিত এখন ছবি আমি চকুৰ আগত দেখা পাইছোঁ। আৰু মই 5 বাৰ নিৰ্বাচনত জয়ী হৈছোঁ, সদায় মই বুজি ভৱিষ্যত মই কৰি আহিছোঁ। মই সদায় মোৰ সমষ্টিত 2000-3000 ভোটত ব্যৱধান জিকিছিলোঁ, আৰু এইবাৰ মই যেতিয়া উপ নিৰ্বাচনত বিজেপি দলৰ প্ৰাৰ্থী হিচাপে মোৰ প্ৰক্ষেপ হৈছিলে, মই নিৰ্বাচনত প্ৰতিনিধিত্ব কৰিছিলোঁ, মই তেতিয়া কৈছিলোঁ 40,000 ওপৰত, কিন্তু মই 42,000 ভোটত জিকিলোঁ। অৰ্থাৎ মোৰ যিটো অংক তাতকৈ সদায় বেছি ভোটত মই জিকি আহিছোঁ, সদায় 2-3 হাজাৰ ভোটত কংগ্ৰেছৰ হৈ পেলাই 2-3 হাজাৰ ভোটত জিকোঁ, কিন্তু বিজেপি হৈ পেলাই মই 40,000 ভোটৰ ওপৰত জিকিম বুলি কৈছিলোঁ, আৰু মই 42,000 ভোটত জিকিলোঁ। এইবাৰ মই আকৌ কৈছোঁ 4 লাখ তাতকৈ প্লাছ ভোটত আমি জয় হ'ম।
আপোনাৰ সমষ্টিৰ পৰা সাংসদ তপন গগৈ বা এবাৰ আপোনালোকৰ বিজেপি প্ৰাৰ্থী তপন গগৈ কিমান ভোট পোৱাৰ আপুনি ক'ব আৰু আৰু এটা চৰ্চা এইটো কথা আপুনি ক'ব লাগে আৰু ইতিমধ্যে চৰ্চা হৈছে ৰূপজ্যোতি কুমৰীয়াই এইবাৰ মৰিয়নী সমষ্টিত বিৰাট ভয় খাই আছে বিজেপিৰ মানে আপোনাৰ সমষ্টিত হাৰিব বুলি বিৰাট ভয় খাই আছে গোটেই কথা কি মই 18 ঘণ্টা সমষ্টিবাসী ৰাইজৰ লগত থাকোঁ তুলনি বিয়া বিয়া সকাম সুদি খৰিত দিয়া মানুহ মৰা জ্বলোৱা পৰা আদি কৰি কান্ধত দিয়া পৰা আদি কৰি ক্ৰিকেট খেল ফুটবল খেল টেনিছ বল ভাগৱত মানে যি অনুষ্ঠান হওক কোনোবা পিকনিক গৈছে বনভোজত গৈছে প্ৰত্যেকতে সহায় জগন্নাথ প্ৰভুৰ পুৰি মানে দৰ্শন কৰিবলৈ গৈছে প্ৰত্যেককে সহায় কৰি যিটো মই পাইছোঁ মই এইটো নিশ্চিত যে সমষ্টিবাসী ৰাইজে মোক ভাল পায় ভাৰতীয় জনতা পাৰ্টীক দলক ভাল পায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কাৰণে পাগল ইমানেই ভাল পায় তেখেতক আৰু এই লৈ মই নিশ্চিত জোহাল লোকসভা সমষ্টিৰ ভিতৰত হবৰটোতকৈ বেছি ভোট মৰিয়নী সমষ্টি পায় তেখেতে সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়া পাব আৰু মইতো চেষ্টা কৰিছোঁ যে মই 1 নম্বৰ স্থানত মই তেখেতক মই ভোট দিয়াব পাৰোঁ আৰু 50,000 ব্যৱধানত তেখেতক মই জয় কৰাব পাৰোঁ এই লৈ লাগি আছোঁ সেইকাৰণে মই একো ভয় খোৱা নাই আৰু মই ভয় খোৱা মানুহেই নহয় ৰূপজ্যোতি কুমৰীক মোৰ মায়ে কৈছিল মই জনা হোৱাৰ পৰা মোৰ মনত আছে যে তই ভগৱানক কেৱল ভয় কৰিবি ঈশ্বৰক ভয় কৰিবি প্ৰভুজনক ভয় কৰিবি কাকো ভয় নকৰিবি সেইকাৰণে মই এইবোৰ ভয় খোৱা মানুহেই নহয় হয় ধৰ্মকান্ত গগৈ ডাঙৰীয়া আছে ইতিমধ্যে আপুনি গোটেই প্ৰসংগটো গম পাইছেই যে চাহ বাগিচাৰ যিটো প্ৰসংগ আহিছে এটা নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰে যোৰহাট লোকসভা সমষ্টিত আপুনিও ইতিমধ্যে প্ৰভাৰী হিচাপে সমষ্টি ঘূৰি আছে যোৰহাট ঘূৰি আছে বিশেষত তিয় সমষ্টি মৰিয়নী সমষ্টিত ঘূৰি আছে গোটেই কথাখিনি কি ক'ব আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব কি মন্তব্য হ'ব আচল কথাটো চাওক সমগ্ৰ দেশৰ লগতে ৰাজ্যত আৰু যোৰহাটতো আচলতে এটা কথা কাগজে পত্ৰই বা 2 এখন সংবাদ পত্ৰই বিষয়বিলাক লৈ গৈছে কেৱল মৌখিকভাৱে আজি যদি আপুনি চাই ভাৰতীয় জনতা পাৰ্টী কেন্দ্ৰীয় নেতৃত্বই প্ৰত্যেকটা বুথলৈকে 1-1জন কেন্দ্ৰীয় নেতা পঠাইছে যিসকলে যোৱা 6-7 মাহ ধৰি ইয়াত কি কৰি আছে হোমৱৰ্ক কৰি আছে ডোৰ টু ডোৰ গৈ আছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এয়া মৰিয়নী ৰাইজ বিশেষকৈ বিধায়ক ৰূপজ্যোতি কুমৰীৰ আত্মবিশ্বাস যে চাহ বাগিচাৰ 4 লক্ষাধিক ভোট তপন গগৈয়ে লাভ কৰিব আৰু গৌৰৱ গগৈ বেয়াকৈ পৰাস্ত হ'ব যোৰহাটত এই কথা উল্লেখ কৰিলে কাৰণ গৌৰৱ গগৈ এতিয়াও চাহ বাগিচা অঞ্চলত প্ৰচাৰ চলাবলৈ সাহস কৰা নাই